নাচি কাইছার পাখ। অ নমস্কার বন্ধু বান্ধবীসকল আৰু লগতে সুপ্রভাত। তো আজি গোটাই দিনটোৰ ভিডিও মই আপোনালোকৰ লগত শেয়ার কৰিবলৈ লৈছো আৰু নমস্কার সকলোলৈকে আৰু মোৰ ইউটিউব চেনেল লৈ স্বাগতম জনালো। মানে কেতিয়াবা ভাষাটো মানে উল্টা পাল্টা হৈ যায়, তো বলক মই এটা ভিডিও অলপমান দেখুৱাই দিম বলক। অলপমান ঘৰুৱা কাম কৰিলোঁ, একদম খুৰি ফালি দিলোঁ, এয়া কি মজা, গৰম লাগি গ'ল। মানে যোৱাকালে নতুন এইটো কি কোঠাৰ, সেই কোঠাৰ আনিছোঁ নতুন, তাৰপিছত সেইটো বনাই দিলোঁ নহয় আজি। ৰাতিপুৱাৰ একদম ব্ৰেকফাষ্ট, প্ৰথমে আপেলটো খাই লওঁ। এইটো হৈছে খুৰি থোৱা ঘৰ হয়, কাৰণ এই ঘৰটো খুৰি বজাই হৈ গৈছে একেবাৰে চাৰিওফালে চাহ গোটেইকেইটা বজাই হৈ গৈছে। তাৰপিছতে এইফালে সৰুকৈ বনাইছোঁ আৰু এটা, তাতে থ'ব খুৰিকেইটা, কাৰণ আমি গাঁৱলীয়া মানুহ হয় সেইটো কাৰণে খুৰি দৰকাৰ হয়, সেই খুৰিটো মানে লাগিবই, প্ৰতিটো ঘৰত খুৰি থোৱা ঘৰ থাকিবই এনেকুৱা। গেছটো আছে তথাপি মানে গেছ থাকিলেও খুৰিটো লাগিবই আৰু, সেইটো কাৰণে গেছ ৰুমটো দেখুৱাই আছোঁ অলপমান। এইটো হৈছে গেছ ৰুম হয়, ইয়াত গেছ ভাত বনাই আছে, তাৰপিছত এইফালে বিলাহী চব্জি, মাছৰ মাথা, মাথা মানে মোৰ হয়, মাথাই কয় আমি, মাথা ক'লে ভাল লাগে। হৈছে গাহৰি মাংস বনাব লগত অলৰেডি, তাৰপিছতো মাছ এনেকা কৰি। আজি দিনটোৰ ভিতৰত মই কি কৰোঁ আৰু ক'ত যাওঁ এইবোৰ মই আপোনালোকক দেখুৱাই দেখিম আৰু শ্বেয়াৰ কৰি থাকিম। চাওক ফ্ৰেণ্ডছ, একে প্ৰামজীয়ে মানে ঘনে ঘনে ফোন কৰি আছে, মানে কি ক'ম আৰু, কিবা অনুষ্ঠান আছে চাগে, যাব ওলাইছোঁ দিগম্বৰীয়াৰ লগত, তো যাম চাই প্ৰামজীয়ে কি কৰে দেখুৱাই থাকিম। আহি পালো জাষ্ট একেবাৰে প্ৰামজীৰ ঘৰত, এয়া প্ৰামজী এডভান্স ৰেডি হৈ আছে, গামছা পিন্ধি গামছাৰ ভিতৰত আকৌ আৰু কি আছে, ট্ৰেকচুনা ফ্ৰেকচু কিবা এনাৰ আছে, হ'ব আৰু বলক। চব ফ্ৰেণ্ড চব প্ৰামজীৰ ঘৰত আহি ইয়াত প্ৰামজী নিজে অকলে বহি আছে, মোক বহিবই দিয়া নাই, ইয়াত চব প্ৰামজী কিয় আমাক মাতিছে, নিমন্ত্ৰণ কেলেই কৰিছে কওক, ছটা মোটা কৰকে লাজকি। প্ৰামজী মানে ছোৱালীৰ নাম হয়, মানে প্ৰামজী আমাৰ ভাষাত প্ৰামজী, অসমীয়াত নিয় না কুলি কয় যি নহওক বা। আৰু তাৰপিছত ইফালে ভাইটি আছে, ভাইটিৰো চেনেল আছে, চেনেলৰ নামটো কৈ দিব, ডি কে বস্তি, ইফালে বস্তি গাঁও নহয়, ডি কে বুচামুতাৰী, অলপ ভালকৈ চাৰ্চ কৰিব। তাৰপিছত ইফালে আছে আমাৰ বাইদেউ, এয়া চব লাষ্ট প্ৰামচি আৰু ই একেই। তাৰপিছত কিয় আহিছে কওক, ৱেলকাম, এ মাইপিৰ চাইতে শুনজি ৰাবানি হা প্ৰামচিনী। আচ্ছা, তো গাইছে এইফালে মই আহি আছোঁ বিপিন চুৰচুঙৰ ওচৰত, বিপিন চুৰচুঙে কি কয় ক'ব আৰু। মই জাষ্ট আজি প্ৰামচি চেনেলৰ হেড সঞ্জীৱ ৰাভাই মোক মাৰিছে, তো চ' গাইছ নহয় ফ্ৰেণ্ডছ, এইফালে দিনতো জানে মানে মুখা পিন্ধি আছে, তাৰপিছত এইফালে প্ৰামচি চেনেলৰে এক্টৰবিলাক এয়া কামি ৰাইটা
Mandai patar sali boke jika dol boy ringa uka thayangi moni cowa deba deba moni cowa Moza he mane nimrashong ah tar bisot ei phale hanaka kori mane yat gota getai tar bisot ei phale ase manuel da ekta already ahi pal tar bisot ki ba eta kobo manuel da hi friends good afternoon so we are having a great party here of the year 2022 and harvesting festival is going on to your friends khasi bhonaso khasi tar bisot khasi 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 ai phale ase khasi lora ejon mane khasi lora no hoy manu tu ra bhai kintu mane silongor thakisil to khubli sibon mon mangi bamcha angni dang baru baru khu angni don porlok mo angni porlok dunga bamcha mitmai mutaka singi mo to to biang manga film kintu Labiang, labiang, labiang. Toto, ah, ah, friends kor, sobe mana? To lo mana zomoni itu? Ah, zio noh baru? Ah, ah, pramci, he pramci itu isi? Ah, asli mana pramci kor tah? Karena itu isi novat kuah hoy. Karena novat itu amar file, ah, agon mahor, no tarikote asile. Kendo asli agon ma par hoy file. Duta hoy ta rom hoy dekha di amar pramsir duta pramsi mane amar sunjib bhaiyor duta hosot baba hoy mor hoy mor duta bohil olo man rest korle moi nijoi phale khaisilo ya satuli ase mor bhak tu achhi video bise digholia nokoro yate khamorisu